কারণ লেখা দুনু ঘর পা দুনুয়ে তো দিবই দে এখন সাইকেল লৈ আহা হতা করে লৈ আইলে সাইকেল এটা কি কইবি নে নে পাব নে এবিনে হ্যাঁ কুমপিনে পাইবিনে নিবা নিবা পাইবিনে কলৈ মই নিনো মই কিয় নিম তহে আনিছিলি হাত বিষাই গৈছে কি হ'ব এতিয়া কি হ'ব এতিয়া হা কোনে পিটিব কলৈ যাবি তই বাইক নালাগে তই বাইক উঠিব কি কৈ থাকিবি অ পিক বজাই থাকিবি বাইক উঠি নালাগে বাইকত যাব তই মায়ে একো নাজানে না কত যাবি নু তই কত যাবি জলপান খাব আমার ছোৱালীয়ে জলপান খাব এতিয়া আমার ছোৱালীতে জলপান খাব এমায়ে জলপান বনাই আছে আমার ছোৱালীয়ে জলপান খাব এমায়ে জলপান বনাইছে কোনে খাব চব বিক্ৰেতা মূৰত সোমোৱাই লৈছে মাকে জলপান বনাই আছে ন মুখত চুক ভিকিলে তো ভৰাই লৈ চাওঁ চাই পিনে চা হেল্ল' গাইজ ৱেলকাম বেক টু মাই নিউ ব্লগ এতিয়া মই গা চা ধুই অলপ ওলাই যাম মোৰ কামৰ ঠাইলৈ আৰু আজি আপোনালোককলৈ লৈ যাম মই কি কওঁ দেখুৱাবৰ কাৰণে মোৰ কামৰ ঠাইত আজি আপোনালোকক লৈ যাম তো ফাৰ্ষ্ট আমি গা ধুই লওঁ গা ধুই পেলাই ওলাই গৈ আছোঁ মই এতিয়া আহি পালোহি কামৰ ঠাই আচলতে মানে কি মই অলপ চলপ কনষ্ট্ৰাকশ্যনৰ কামো কৰি থাকোঁ আৰু এইটো যিটো ৰাস্তা দেখি যে ৰাস্তাটো বনাই থকা হৈছে এই ৰাস্তাটো আচলতে আমি কৰি আছোঁ মোটামুটি কাম শেষ হৈছে এইটো প্ৰায় 3 কিলোমিটাৰমানৰ ৰাস্তা মোটামুটি শেষ হৈছে কাম অলপ চলপ কাম বাকী আছে আজি অলপ টাইম ইয়াতে থাকিম আৰু আপোনালোকক দেখাম আচলতে আমি ৰাস্তা কেনেকৈ বনাওঁ যে আমি যিটো ৰাস্তাত অহা যোৱা কৰোঁ সেই ৰাস্তাবোৰ কেনেকৈ বনাওঁ সেই পৰাপক্ষে যি কি পাৰোঁ অলপ চলপ আপোনালোকক দেখাব চাম প্ৰথমে ইয়াত চেংকি বেল মাৰিলোঁ ইয়াত চেংকি বেল দিছোঁ তাৰপিছত চাইক বাম দুটা ইয়াত মাটি চাটি দি বনাই লোৱা হৈছে ইয়াৰ ৰুলিং কৰি থকা হৈছে এতিয়া এইখন ৰুলাৰ দি ৰুলিং কৰি থকা হৈছে আৰু এয়া ৰুলিং কৰাৰ পিছত ইয়াত আকৌ মেটেল দিয়া হ'ব মেটেল মানে যিটো পাথৰ আছে অলপ ফলা পাথৰ সেই ফলা পাথৰটো ইয়াত দিয়া হ'ব তাৰপৰা আকৌ পানী চানি দি মেটেল কৰা হ'ব মেটেল ৰুলিং কৰি পেলাই মানে ৰুলাৰ কৰা হ'ব ৰুলিংটো ভালকৈ কৰিব লাগে নহ'লে যেতিয়া কম্পেক্টটো যদি ভাল নহয় তেতিয়া ৰাস্তাটো বৰ ভাল নহয় সোনকালে বেয়া হৈ যায় সেই ৰুলিংটোৰ ওপৰত আচলতে বহুতখিনি কথা নিৰ্ভৰ কৰে ৰাস্তা এটা ভাল হোৱা এইজন চাওক মোৰ বন্ধু প্ৰিন্স এইজন হাই তেওঁ আমি দুয়োটাই আমি কাম কৰি আছোঁ এইটো আৰু এজন আছে লগত তেওঁ এতিয়া বৰ্তমান নাই ইয়াত আহিব ৰুলিংটো যিমান ভাল হয় আচলতে তেতিয়াহে ৰাস্তাৰ পৰা কম্পেক্টটো আহে আৰু তেতিয়া ৰাস্তাটো লাষ্টিং বেছি দিন হয় নহ'লে কম দিনতে ৰাস্তাটো বেয়া হৈ যাব অলপ বহি মেলি লওক তেতিয়া নহ'লে লাভ নাই মাৰি পেলাই ন মেটেল মাৰি যদি কম্পেকশ্যন হ'লে ৰোলাৰ এনেকৈ বহি নাযায় গম পালে লাগে নহয় ইয়াতে কম্পেকশ্যন চাৰিবাৰমান ঘূৰাইছো চাৰিবাৰ দিছোঁ কিমান মাৰি আছো বহি আছো পানী দিওঁ পানী দিওঁ আপুনি আজি গোটেই দিন মাৰি থাকক পানীটো ৰোল কৰক কম্পেক্টটো নাহিলে মেটেল মাৰি লাভ নাই কাৰণ সেইখিনি পাৰ সোমাই যাবতো চেংকি বেল চব একেলগে সোমাই যাব ৰুলাৰ দি ৰুলিং কৰি থকা আছে আৰু ৰুলিংটো আচলতে ভাল হ'ব লাগে যদি ৰুলিংটো ভাল নহয় তেতিয়া ৰাস্তাটো বৰ ঠিক নহয় সেইকাৰণে ৰুলিংটো আচলতে বহুত
মানে ভালদৰে মাৰিবলগীয়া হয় এইটো আপুনি এটা আমি কৰিছো ইয়াৰ ওপৰত আপোনাৰ পানী মাৰি আকৌ ৰুলিং কৰিব লাগিব এজন আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ পিডব্লিউডি আছো এও আসলে কামটো চাব এনেতো হিলটো বঢ়িয়া আহি লাগে এইটো কনভেকশ্যন নাই কোনো কথা নাই মই চাই দিম কাম এইটো হ'ল পিঞ্চৰ ল'ৰা ইয়াৰ ঘৰত মানে কাম চাই চাই ভাগৰ লাগে ইহঁতৰ ঘৰলৈ আহিছোঁ অলপ বহি লৈছোঁ আৰু ইয়াৰ ল'ৰা খেলি আছে তোমাৰ নামটো কি আছিলে হা তোমাৰ নামটো হা অঁ আৰু দেউতাৰ নাম কি আছিলে পাহৰি গ'লা নেকি আৰু মাৰ নাম নিহা ভূতৰ এনেকুৱা দাঁত ন অঁ ভূতৰ দাঁত এই প্ৰিন্সৰ ঘৰত আহিছোঁ চাহ খাবলৈ এতিয়া চাহ দিয়ে আহি নাই এতিয়ালৈকে কি কৰিব আৰু ইহে জানে আৰু মানুহ নাই বুলি কৈছে আহি পেলাই চাহ খোৱা হ'ল ভাতলৈ অপেক্ষা কৰি আছে কি চাহ খোৱা হ'ল যে ভাতলৈ অপেক্ষা কৰি আছে পাপাই ভাগত দিলে আকৌ পাপাই কানে বা পাপাই কানে বা ভাগ খালে লগৰটো ঘৰত চাহ তাহ খোৱা হ'ল চাহ তাহ খাই এতিয়া ওলাই মেলি আহিছোঁ কামৰ চাইডৰ পৰা কাৰণ মোৰ বেলেগ কামো আছে তো আজি এইটো আপোনালোকক দেখুৱালোঁ মোৰ বেপাৰৰ এটা চাইড তো পিছত আৰু বেলেগ বেপাৰো কৰোঁ যদি সময় বা সুবিধা পালে আপোনালোকক সেইবোৰ দেখুৱাই যাম আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব নাই কৰা তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে সেই চাইডত থকা ঘণ্টা বেলটো দবাই দিব তো আজিলৈ বাই বাই